দৰঙৰ ঐতিহাসিক সতৰা সত্ৰ আৰু এই খতৰা সত্ৰ স্থাপন হৈছিল পোন্ধৰশ আঠষট্টি খ্ৰীষ্টাব্দত এই খতৰা সত্ৰৰ বিষয়ে আমি ইয়াৰ কমিটিৰ ব্যক্তিৰ পৰা কিছু কথা জানি লওঁ আহক এইখন সত্ৰ পোন্ধৰশ আঠষট্টি খ্ৰীষ্টাব্দত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ প্ৰপন্ন শিষ্য মহাপুৰুষ মাধৱদেৱ তেখেতৰ প্ৰিয় শিষ্য লেচাগুনীয়া গোবিন্দ আটাই এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিল প্ৰথম কথা হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এই বৰদৰঙত সত্ৰ পাতিবৰ কাৰণে আহি ছমাহ কাল ইয়াতে অতিবাহিত কৰিছিল কিন্তু তেখেতে সত্ৰ পাতিব নোৱাৰিলে কাৰণ দৰং জিলাখন শাক্তপ্ৰধান দেশ সেইকাৰণে তেখেতে ইয়াত সত্ৰ পাতি পাতিব নোৱাৰি তেওঁ উভতি গ'ল উভতি গৈ মহাপুৰুষ মাধৱদেৱক দায়িত্ব দিলে মহাপ মহাপুৰুষ মাধৱদেৱক যেতিয়া দায়িত্ব দিলে মহাপুৰুষ মাধৱদেৱে চিন্তা কৰিলে গুৰুজনাই যিহেতুকে তাত সত্ৰ প্ৰতিষ্ঠা কৰিব নোৱাৰিলে গতিকে ময়ো হয়তো নোৱাৰিম এই চিন্তা কৰি তেখেতৰ প্ৰিয় শিষ্য লেচাগুণীয়া গোবিন্দ আঁতাক সত্ৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে বৰদৰঙলৈ পঠিয়াই দিয়ে তেখেত নৌকাৰে আহিছিল আৰু সেই সময়ত যিহেতুকে যাতায়তৰ বেলেগ ব্যৱস্থা নাছিল তেতিয়া ব্যৱস্থাটো একমাত্ৰ নৌকাৰেই যাতায়ত আছিল তেখেতসকল নৌকাৰে কেইজনমান ভকত আহিছিল আহি তেখেতসকলে পোনে পোনে গৈ ৰৌতাত প্ৰথমতে এখন সত্ৰ পাতিছিল ৰৌতাৰ পৰা উভতি গৈ ভেৰগাঁৱৰ ওচৰত পানীশালীত তাত এখন সত্ৰ পাতিছিল তাৰ পৰা উভতি আহি আমাৰ সত্ৰৰ দক্ষিণে তেতিয়া নলাই নৈখন বৈ গৈছিল ইয়াতে আহি সন্ধিয়া হোৱাত তেখেতে নৌকা বান্ধি ইয়াতে ৰাতি যাপন কৰিছিল নৈশ যাপন কৰিছিল আৰু ৰাতিপুৱা তেখেতে পায়খানা কৰিবৰ কাৰণে নৈৰ পাৰৰ জাৰনীত উঠি আহিছে আৰু নৈৰ পাৰৰ জাৰনীত উঠি আহি এটা অলৌকিক দৃশ্য দেখিলে সকলোৱে জানে সাপে ভেকুলী খায় কিন্তু তেখেতে দেখিলে বিষাক্ত সাপ এটা ভেকুলীয়ে খাই আছে এই আচৰিত দৃশ্যটো দেখি তাত তেখেতে পায়খানা নকৰি বেলেগ জেগাত পায়খানা কৰি তেখেত ইয়াৰ পৰা গা মূৰ তিয়াই ইয়াৰ পৰা উভতি বৰপেটালৈকে গুচি গ'ল আৰু মহাপুৰুষ মাধৱদেৱক কথাটো জনালেগৈ যে মই এঠাইত এনেকুৱা এটা অলৌকিক দৃশ্য দেখিলোঁ গতিকে এই তেতিয়া মহাপুৰুষ মাধৱদেৱে ক'লে যে তুমি তাত আকৌ যোৱা তাত গৈ এগছি বন্তি জ্বলোৱাৰ ব্যৱস্থা কৰা সেই জেগাখিনি উৎকৃষ্ট জেগা গতিকে তাত এগছি বন্তি জ্বলোৱাৰ ব্যৱস্থা কৰা তেতিয়া গোবিন্দ এটা দ্বিতীয়বাৰ আকৌ আহে ইয়াতে নৈৰ পাৰৰ জাৰণী কাটি সৰুকৈ জুপুৰি এটা কৰি তেখেতে সত্ৰ সৰু জুপুৰি এটা পাতি সত্ৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে যত্ন কৰিলে তাত চাকি বন্তি জ্বলালে নাম কীৰ্তন ধৰিলে আৰু সেই সময়ত ইয়াৰ ওচৰে পাঁজৰে যিখিনি মানুহ আছিল সেই মানুহখিনি অলপ মানে দুষ্ট প্ৰকৃতিৰ মানে সৎ মানে খাটাং খিটিং তেওঁলোকে যিটো ধৰে সেইটো নেৰে তেনেকুৱা চৰিত্ৰৰ মানুহ আছিল সেই মানুহখিনিয়ে মানে তেখেতক সত্ৰ পতাত বাধা কৰিছিল আৰু তেখেতক কৈছিল যে তুমি যদি সঁচাই ভকত হোৱা তেতিয়াহ'লে আমাক ঈশ্বৰ দেখুৱাব লাগিব তেতিয়া গোবিন্দ আঁতা পুনৰ বৰপেটালৈ গুচি গ'ল গুচি গৈ বৰপেটা সত্ৰত আমাৰ মণিকূটত যিকেইটা বিগ্ৰহ আছে ৰাম লক্ষ্মণ সীতা হনুমান এই মূৰ্তিকেইটা শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ৰামবিজয় ভাওনা কৰিবৰ কাৰণে মূৰ্তিকেইটা তৈ তৈয়াৰ কৰিছিল সেই সেই সময়ত হেনো এই মূৰ্তিৰে ভাওনা কৰিছিল আৰু বৰপেটা সত্ৰত মূৰ্তিকেইটা সংৰক্ষণ কৰি ৰখা হৈছিল গোবিন্দ আঁতাই গৈ সত এই মূৰ্তিকেইটা যেতিয়া খুজিলে তেতিয়া প্ৰথমতে মহাপুৰুষ মাধৱদেৱে দিবৰ কাৰণে ৰাজি হোৱা নাছিল যিহেতুকে মহাপুৰুষীয়া ধৰ্মত কোনো মূৰ্তিৰ ব্যৱস্থা নাই সেয়ে তেওঁ মূৰ্তিকেইটা দিবৰ কাৰণে মানে ইচ্ছা প্ৰকাশ কৰা নাছিল শেষত ভকতসকলৰ অনুৰোধত মূৰ্তিকেইটা দি পঠালে আৰু তেখেতক গোবিন্দ আটাই ক'লে গোবিন্দ আঁতাক ক'লে যে তুমি মূৰ্তিকেইটা ৰাতিৰ ভিতৰতে নি তাত প্ৰতিষ্ঠা কৰি তাৰ পৰা তাৰ পৰা গুচি আহা এইবুলি যেতিয়া ক'লে তেতিয়া মানে ৰাতিয়ে আনি মূৰ্তিকেইটা তাত প্ৰতিষ্ঠা কৰি থৈ তেখেত এই আকৌ বৰপেটালৈকে গুচি গ'ল যেতিয়া গুচি গ'ল ইয়াৰ ওচৰৰ পাজৰৰ মানুহবিলাকে চিন্তা কৰিলে ভকত বুঢ়া ভকত তেওঁ হয়তো আমাক ভয় কৰিলে নহয়তো তেওঁৰ কিবা বেমাৰ আজাৰ হ'ল গতিকে নাহিল গতিকে ইয়াতেনো কি আছে এই বুলি পেলাই বনৰ বেৰা গুচুৱাই যেতিয়া দেখিলে মূৰ্তিকেইটা তল বনাই মানে আছে নতুনকৈ ৰং কৰা মূৰ্তি এই মূৰ্তিকেইটা দেখি তেওঁলোক আচৰিত হ'ল আৰু তেওঁলোকে চিন্তা কৰিলে যে বুঢ়া ভকতৰ নিশ্চয় কিবা শক্তি আছে সেইকাৰণে ইয়াতে ঈশ্বৰৰ আৱিৰ্ভাৱ হৈছে তেওঁলোকৰ মতে ঈশ্বৰৰ আৱিৰ্ভাৱ হোৱা বুলিয়েই ধৰি লৈছিলে আৰু লগে লগে তেওঁলোকে মানে আলোচনা কৰি বৰপেটালৈকে তেখেতক বিচাৰি গ'ল আৰু বিচাৰি গৈ বৰপেটাত গৈ তেখেতক ক'লে যে আপুনি য'ত সত্ৰ পাতিছিল তাত মূৰ্তি নাই ভগৱন্তৰ মূৰ্তি আৱিৰ্ভাৱ হৈছে গতিকে আপুনি তাত যাব লাগে এইবুলি যেতিয়া ক'লে সেই সময় তেতিয়া এই গোবিন্দ আটাই তাৰ পৰা বৰপেটা সত্ৰৰ ওচৰৰ পৰা বৰপেটাৰ পৰা কিছুসংখ্যক মানুহ লগত লৈ আহিছিল তাৰমানে ইয়াতে নাম কীৰ্তন কৰিবৰ কাৰণে এই শৰাই সামগ্ৰী কৰিবৰ কাৰণে এই জাগা পৰিষ্কাৰ কৰিবৰ কাৰণে আৰু সত্ৰত খোল বাদন কৰিবৰ কাৰণে কিছুসংখ্যক মানুহ লৈ আহিছিল আৰু আমি আচলতে ক'ব গ'লে গ'লে গোবিন্দ আটাই বৰপেটাৰ পৰা লৈ অহা খোল বজাবৰ কাৰণে লৈ অহা বংশৰেই আমি জাতি পৰিয়াল আৰু আজি চাৰিশ ছাপন্ন বছৰ ধৰি আমি এই সত্ৰত মানে খোল বাদন একেৰাহে বংশানুক্ৰমে আমি ঘূৰিয়ে থকা হৈছে গতিকে তেনেকৈ এইহঁতৰখন প্ৰতিষ্ঠা হৈছিলে